কফি খালা তো হ্যালো সুন্দর এটা আমি ভিডিওলৈ যাম খাদ্য সম্ভাৰ কি কি আছে সেয়া আপোনালোকক দেখুৱাম কি কি আইটেম আছে আৰু চাহ লওক কফি লৈছোঁ দেই অঁ কফি লোৱা কফি লৈছোঁ আৰু এইফালে আছে পকৰি ন অঁ পকৰি এটা দি থৈ যাওঁ পকৰি এটা দি থৈ যাওঁ পকৰি এটা দি থৈ যাওঁ পকৰি নাখালে বহুত ফুকন আছে এইটো ভাত এইটো কি আছে দাইল এইটো হ'ল মিক্সড ভেজিটেবল না এইটো হ'ল পনীৰ অ'কে এইটো আছে চিকেন ড্ৰাই ফ্ৰাই এইটো ফিচ এইটো কিহেৰে বনোৱা হৈছে কিহেৰে বনাইছে সৰিয়হ বঢ়িয়া আৰু মুড়ি ঘণ্টা ন এইটো মাটন আৰু এইফালে আপোনালোকক যদি মই দেখুৱাওঁ খুব ধুনীয়াকৈ একদম অসমীয়াৰ আৱেগ জলপান দৈ দৈটো শেষ হৈছে আনি আছে ক্ৰীম আছে এইটো কি আছে গুড় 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 আচ্ছা আৰু এইফালে এইটো কি আছে তাৰপৰা চুইটছ এইটো চুইটছ আইটেম আৰু গোটেইখিনি আৰু হালোৱা গাজৰ হালোৱা এনেকৈ বনাইছে আৰু খুব সুন্দৰ সেইটো কিবা খালা নাই খামে তোক তুমি দেখাইছা ইমান ধুনীয়া ধুনীয়া আইটেম আছে খাওঁ খোৱা লাগি আছে দুইটাই খাম আৰু এতিয়া বঢ়িয়া ইমান কষ্ট কৰি আহিছে খালি কমাই নাখাব দেই ইমান গুৱাহাটীৰ পৰা কষ্ট কৰি আহিছে কষ্ট কৰিছা ইমান